রাজ্যত 902 কোটি টাকার জিএসটি জালিয়াতি 330টা গুছৰ ৰুজু কৰি 4 বছৰত মাত্ৰ 7জন প্ৰবঞ্চককে গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে বিত্ত মন্ত্ৰালয়ৰ তথ্যত অসমৰ জিএসটি ফাকিৰ বিস্ফোৰক তথ্য জিএসটিৰ জৰিয়তে কৰ ব্যৱস্থাত আমূল পৰিৱৰ্তন অনাৰ লগতে কৰ ফাকি হ্ৰাস পাব বুলি বিজেপি চৰকাৰ আৰু দলে দাবী কৰি আহিছিল কিন্তু কাৰ্যক্ষেত্ৰত যেন সেয়া হৈ উঠা নাই কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ৰ তথ্যমতে 2019ৰ পৰা 2023 চনলৈ ৰাজ্যত 902 কোটি টকাৰ জিএসটিৰ জালিয়াতি হৈছে তথ্য অনুসৰি অসমত জিএসটি ইনভয়েচ জালিয়াতি কৰাৰ 250টা ঘটনা সংঘটিত হৈছে এই যে 250টা জিএসটি ইনভয়েচ জালিয়াতিৰ ঘটনা সংঘটিত হৈছে সেই জালিয়াতিৰ বাবে ৰাজ্য চৰকাৰে 519 কোটি টকাৰ ৰাজহ হেৰুৱাইছে জিএসটি বিভাগে দেশজুৰি যোৱা 16 মেৰ পৰা 15 জুলাইলৈ অভিযান চলাইছিল সেই অভিযানতে পোহৰলৈ আহিছিল অসমত 519 কোটি টকাৰ জিএসটিৰ জালিয়াতি হৈছে ইমান বৃহৎ অংক জিএসটিৰ জালিয়াতি হোৱাৰ তথ্য ৰাজহুৱা হোৱাৰ পিছত জিএসটি বিভাগে 250টা গোচৰ ৰুজু কৰিছে আমোদজনক তথ্যটো হ'ল বিশাল ধনৰাশিৰ জালিয়াতি হোৱাৰ পিছত জিএসটি বিভাগৰে মিলি আৰক্ষীয়ে মাত্ৰ 4গৰাকী প্ৰবঞ্চককে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আনহাতে একেটা অভিযানতে পোহৰলৈ আহিছে আন এটা বিস্ফোৰক তথ্য সেয়া হৈছে ভুৱা পেন কাৰ্ড আধাৰেৰে 80টা প্ৰতিষ্ঠানে জিএসটি পঞ্জীয়ন কৰিছে ভুৱা পেন আধাৰেৰে জিএসটি পঞ্জীয়ন কৰাৰ ফলত ৰাজ্যৰ লোকচান হৈছে 383 কোটি টকা 383 কোটি টকাৰ জালিয়াতি কৰা ধৰা পেলোৱাৰ পিছত 3জন জালিয়াতিকাৰীক গ্ৰেপ্তাৰ কৰিছে জিএসটি আৰু আৰক্ষীয়ে এই সকলোবোৰ তথ্য পোহৰলৈ অহাৰ পিছত জিএসটিৰ জৰিয়তে কৰ ফাঁকি ৰোধ কৰিব পাৰিব বুলি কৰি অহা দাবীক সত্য বুলি ক'ব পাৰিনে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত